সকলোকে নমস্কাৰ জনাইছোঁ। আজি আপোনালোকলৈ আগবঢ়াইছোঁ কবি ৰত্নেশ্বৰ বৰাৰ এটি মনপৰশা অনুভৱ, পাতে তিৰবিৰ হামদৈ পথাৰ। এই কবিতাটি সংগ্ৰহ কৰা হৈছে কবিতা সংকলন এমুঠি বনকৰ কিংখাপ কবিতাৰ পৰা। পাতে তিৰবিৰ হামদৈ পথাৰ, মোৰ সুখ কিম্বা মোৰ দুখ, বকুল বৰা ধানৰ ঠোক। এভৰাল এডুলি সুহৃদয় সপোনে ধৰিছে চালি, চিকমিক কাচিখনি লত কাচিয়লি। পাতে তিৰবিৰ হামদৈ পথাৰ, জীৱন যৌৱন লাৱনী দাৱনী, তেজে ঘামে কৰি একাকাৰ। অ' মোৰ কৰুণাময়ী আশাৰ শ্যামল আধাৰ, যুগে যুগে ভৰসাৰ বিপুল সম্ভাৰ। মই অজলা কৃষকৰ এটি অবুজ সন্তান, মোৰ তেজ মোৰ হাড়ৰ সমাহাৰ, পিতৃ পিতামহৰ স্বৰ্ণখচিত অলংকাৰ।